এতিয়া মূলত এতিয়া করিমগঞ্জ কাছাৰ ফালে বেছি হৈছে ইয়াত ৰিবিলৰ প্ৰভাৱ আৰু আমাৰ উজনি গোলাঘাটলৈকে বিশেষকৈ ডিমাহাসত ক্ষতি হৈছে এই গোটেই ক্ষতিখিনি কেনেধৰণে জোৰা মাৰিব পাৰি তাৰ ওপৰত অকণমান তেওঁ ইনষ্ট্ৰাকশ্যন দিছে মুখ্যমন্ত্ৰী মহোদয়ে আৰু লগে লগে আমাৰ সাজু হৈ থাকিবলৈ অনুৰোধ কৰিছে যে প্ৰতিখন জিলাত আৰু তাৰ কাৰণে আমাৰ জিলা টীমবিলাক আমি সাজু কৰি ৰাখিছোঁ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট এ পি ডি চি এল হওক এডুকেশ্যন হওক আমাৰ পি এইচ চি হওক গড়কাপ্তানী বিভাগমান লোক নিৰ্মাণৰ পথ আৰু গৃহ প্ৰতি বিভাগ যাতে ক'ৰবাত যদি ফৰেষ্ট ডিপাৰ্টমেণ্টকো আমি কৈছোঁ যে আপোনালোকে সকলো সাজু হৈ থাকক কেতিয়া গছ ভাগে ৰাস্তা যাতে ক্লোজ নহয় লগে লগে যাতে ৰাস্তাটো খুলি দিব পাৰি এনেকুৱা ধৰণে সাজু হৈ থাকিবৰ কাৰণে আমাৰ বিভাগে নিৰ্দেশ দিয়া আছে আৰু তেওঁলোকে সাজু আছে মই আজি শিৱসাগৰ জিলাৰ আয়ুক্ত কাৰ্যালয়ত গোটেইখিনি কথা গোটেই বিভাগৰ লোকৰ সুধিছোঁ তেওঁলোক সাজু আছে যিকোনো মুহূৰ্তেৰে গছ ভাগি ৰাস্তা যদি ক্লোজ হয় লগে লগে খুলি দিব পৰা ব্যৱস্থা সাজু হৈ আছে আৰু এটা ভাষা আমি আজি 100 কোটি টকা আমাৰ প্ৰতিখন জিলালৈ জি আৰ ফাণ্ডৰ আমি এৰি দিছোঁ আজি ডিপাৰ্টমেণ্টৰ পৰা যাতে আজি শিৱসাগৰটো এটা পাইছে প্ৰায় 56 লাখ টকাৰ যাতে বানপানী হ'লে লগে লগে চাউল ৰিলিফবিলাক দিব পাৰি আৰু কিবা যে এক্সিডেণ্ট হয় বেনিফিটবিলাকো আমি অনলাইনত পতা দি আছোঁ গতিকে এইবিলাক আৰু বহু উজু হৈ গৈছে আজি আজিকালি আমাৰ কোনোবাই ডেড হ'লেও লগে লগে পইচা পায় আৰু ক'ৰবাত যদি ডিজাষ্টাৰ হয় যায় লগে লগে ৰিপেয়াৰিং কৰি আমি বিভাগৰ ৱাটাৰ ৰিচোৰ্চ হওক বা বিভিন্ন ডিপাৰ্টমেণ্টক গড়কাপ্তানীক আমি লোক নিৰ্মাণক আমি সাজু হৈ থাকিবলৈ কোৱা হৈছে তো সেইখিনিয়ে এতিয়া বিশেষ আজি তাৰিখলৈকে মাত্ৰ 3 জন এই ৰিমেলত ঢুকাইছে প্ৰায় 18 জন ইনজিউৰ্ড হৈছে সেইখিনিলৈকে প্ৰায় আমাৰ 86টা চাৰ্কুল আমাৰ 135টাৰ ভিতৰত আমাৰ ইতিমধ্যে 86টা চাৰ্কুলত এফেক্ট হৈছে প্ৰায় 818খন গাঁও ৰেভিনিউ ভিলেজ এফেক্ট হৈছে আজি তাৰিখলৈকে এই ৰিমেলত গতিকেলৈ আৰু ভৱিষ্যতে মই আশা কৰিছোঁ যাতে আৰু ইয়াতকৈ আমাৰ বেছি হ'ব নালাগে আৰু ইতিমধ্যে কমিছে বহু ঠাইত এইখিনিয়ে আমাৰ আলোচনা হৈছে আৰু আমি যিকোনো প্ৰকাৰে আমাৰ এছ ডি এফ এন ডি এফ বাহিনীকো আমি সাজু কৰি ৰাখিছোঁ প্ৰায় 53 ঠাইত আমি ডিপ্লয় কৰা আছে এছ ডি আৰ এন ডি এফ যাতে লগে লগে ৰেস্কিউ কৰিব পাৰি এনেধৰণে আমাৰ আজদামাৰ পৰা আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিয়ে যাতে কোনো ধৰণে বানপানীত বা ধুমুহাত বা এনেকুৱা দুৰ্যোগত অসুবিধা নোপোৱাকৈ আমি উদ্ধাৰ অভিযান সাহাৰ্য সকলো দিব পৰাকৈ আমাৰ বিভাগ সাজু আছে আৰু সেইখিনিয়ে মুখ্যমন্ত্ৰী আৰু অতিৰিক্তভাৱে আৰু যদি ক'ৰবাত লাগে সেইখিনিও তেওঁলোকক সাজু হৈ থাকিবলৈ কৈছে আমি এফ চি আইৰ লগত কথা পাতিছোঁ যিকোনো মুহূৰ্ততে আমি চাউল আমি কালেক্ট কৰিব পৰা ব্যৱস্থা হৈ গৈছে আৰু এনেধৰণে গোটেই নাও বোট হওক এইবিলাক চব সোঁচৰ পাজৰে এইবিলাক সাজু কৰি থোৱা হৈছে আৰু আৰ্লি ৱাৰ্ণিঙো আমি দি থৈছোঁ যে বতৰ বিজ্ঞান কেন্দ্ৰই কৈছে যে 4-5 দিনৰ ভিতৰত আমাৰ পাহাৰৰ ফালে বৰষুণ দিয়া হৈছে আজি নাগালেণ্ডত বৰষুণ হ'লে আমাৰ দিখৌ নদী পানী বাঢ়ি যায় পাহাৰৰ পৰা পানীটো আহি যায় তাৰ পৰা আমাৰ শিৱসাগৰ জিলাত এফেক্ট হয় এইখিনিও আগতীয়াকৈ আমি কথা পাতিছোঁ আজি যাতে সেই পানী আমাৰ গাঁৱলৈ আহিব নোৱাৰে তাৰ কাৰণে প্ৰটেকশ্যনৰ কথাটো আমি আজি ডিটেইল কথা পাতিছোঁ।